চক আমি দেখিছোঁ যে আমাৰ জিলা প্ৰশাসনৰ জৰিয়তে আমাৰ কেইবাটা ঠাইত অলৰেডি ইভিকশ্যন আৰম্ভ হৈছে। এই সম্পৰ্কে যথেষ্টখিনি ৰাইজৰ ক্ষোভ আমি দেখা পাইছোঁ, কিন্তু আমি এই ইভিকশ্যনটো যাতে 99 ফুট যিখিনি আমাৰ পাৰ ছাইড আছে এই ছাইডটো তেখেতসকলে খালী কৰিব বিচাৰিছে। আৰু আমি এই মুহূৰ্তত জিলা অধিকাৰীৰ লগত কথা পাতিছোঁ, জিলা বিষয়াৰ লগত কথা পাতিছোঁ, ADC লগত কথা পাতিছোঁ, DC লগত কথা পাতিছোঁ আৰু আমাৰ চাইকেলৰ কথা হৈছোঁ, যাতে আমাৰ বজাৰবিলাক খালী কৰিব। ঠিক আছে, যথেষ্টখিনি বজাৰ আছে, আমাৰ তিনিআলিত এটা অংশ আছে, জোৰডঙা কৃষিমাৰা এইবিলাক পাতিয়া যিটো বজাৰ ইলেকশ্যন হৈছে অলৰেডি, জোৰডঙাত যথেষ্ট ক্ষতি হৈছে। কিন্তু আমাৰ মানুহবিলাকে ৰাস্তাৰ ওপৰত আহি যিটো ধৰণৰ কাম কৰে এইখিনি উচিত নহয়। আৰু যাতে গোটেই গাঁওখন এই মুহূৰ্তত 90 ফুট ভাঙিব নালাগে মই তেখেতক ৰিকুৱেষ্ট কৰিছোঁ আৰু কৈছোঁ এই মুহূৰ্তত যিমানখিনি লাগে সিমানখিনি লওক আৰু 90 ফুটৰ মাজত যাতে কোনো পাৰ্মানেণ্ট কনষ্ট্ৰাকশ্যন নকৰে তাৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। আৰু যিখিনি বজাৰ অঞ্চল আমাৰ আছে তেখেতসকলৰ যদি বজাৰৰ সন্মুখত আকৌ চব্জিৰ দোকান আকৌ কিহৰ দোকান দি দিয়ে গাড়ী যোৱা অহা ৰাস্তাত নাথাকে আৰু যাৰ কাৰণে যথেষ্ট এক্সিডেণ্ট হৈ আছে গোটেই অসমৰ লগতে আমাৰ অসম মানুহখনত যথেষ্ট এক্সিডেণ্ট হৈ আছে। আৰু ৰোড ছেফটিৰ কাৰণে এইখিনি আমি কৰিব লগা হৈছে। আমি ইয়াত কোনো মানুহক পেনিক হ'ব মানা কৰিছোঁ আৰু কোনো ধৰণৰ আন্দোলন কাৰ্যসূচী ল'ব নালাগে, যাতে তেখেতসকলে সহযোগ কৰে আৰু এই ৰাস্তাটো যে বহল কৰিব বিচাৰিছে, ৰাস্তাটো যে মানে এনক্ৰচমেণ্ট ফ্ৰী কৰিব বিচাৰিছে, এইটোৰ জৰিয়তে আমাৰ ৰাইজৰহে উপকৃত হ'ব, ৰাইজৰহে সহায় হ'ব। আদাৰৱাইজ চিঙিমাৰীৰ পৰা মানকাচলৈ আহিবলৈ কেতিয়াবা 1 ঘণ্টা 1.5 ঘণ্টা 2 ঘণ্টা লাগে। এনেই আমাৰ ৰাস্তা ঘাট ভাল নহয়, ৰাস্তা ঘাটত আমি বিভিন্ন প্ৰজেক্ট লৈছোঁ কাম কৰিম, কিন্তু এই মুহূৰ্তত আমি এনক্ৰচ ফ্ৰী কৰিব লাগিব। দোকানবিলাক ডিলৰ দোকানবিলাক আধা ৰাস্তাত আহি যায়, গেৰেজৰ দোকানবিলাক আধা ৰাস্তাত আহি যায়, বিভিন্ন দোকানৰ বাহিৰতো আমি দেখিছোঁ তেখেতসকলে বাৰাণ্ডা আগবঢ়াই দি বহুতলৈকে আগুৱাই আহে। তো এইবিলাক যাতে ফ্ৰী কৰে তাৰ কাৰণে ব্যৱস্থা কৰি আছে। আৰু মই অধিকাৰীসকলক অনুৰোধ কৰিছোঁ বা তেখেতসকলক কৈছোঁ যাতে সাধাৰণ মানুহৰ এই মুহূৰ্ততে গোটেইখিনি ভাঙিখিনি লৈ নাযায়, তাৰ কাৰণে ব্যৱস্থা ল'বৰ কাৰণে অনুৰোধ কৰিছোঁ। আৰু মই আশা ৰাখিছোঁ মানকাচৰ বাকী ৰাইজে এইটো সহযোগ কৰিব আৰু অফিচাৰবিলাককো হিউমেনলি যাতে ব্যাপকভাৱে কিছু এটা নকৰে তাৰ কাৰণে অনুৰোধ জনাইছোঁ। নিশ্চয় এটা ভাল পদক্ষেপ হ'ব।